বন্ধুসকল মই প্ৰাঞ্জল হাজৰিকাই পিয়াৰ গড ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আগবাঢ়িছোঁ আজি ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য হৈছে মোৰ ওচৰতে দুজন দাদা আহিছে তেখেতসকলে মোৰ পৰা এটা বিতেলৰ পাঠা পোৱালি লৈছে স্ক্ৰীণত দেখাই পাইছে আপোনালোকে এটা ব্ৰাউন কালাৰৰ পাঠা পোৱালি মই ভালদৰে দেখাবলৈ চেষ্টা কৰিছোঁ চাওক এটা দহ এঘাৰ মাহৰ বয়সৰ পাঠা পোৱালি তাৰ বৰ্তমান ওজন চল্লিছ কেজিৰ পৰা পঞ্চল্লিছ কেজিৰ ভিতৰত আছে নিশ্চয় দেখা পাইছে তেতিয়া মই দাদাকেইজনৰ পৰিচয় ল'ম তেখেতসকল ক'ৰ পৰা আহিছে মোৰ ওচৰলৈ আহি পাঠা পোৱালিটো ল'লে তাৰ ভৱিষ্যতে সেই পাঠাটোৰ জৰিয়তে তেখেতসকলে কি পৰিকল্প পৰিকল্পনা কৰিছে সেই বিষয়ে দুআষাৰ কথা পাতিম আপোনালোকে চাব সকলোৱে প্ৰথমে মই দাদাৰ পৰিচয় ল'ম দাদা আপোনাৰ নামটো ক'ব নমস্কাৰ মোৰ নাম প্ৰণৱজ্যোতি ধণ্ডিয়া হয় মোৰ বঙালগাঁৱত ঘৰ বঙালগাঁও বঙালগাঁও ডিষ্ট্ৰিক গোলাঘাট গোলাঘাট ত' আপুনি মোৰ ফাৰ্মৰ এড্ৰেছটো কেনেকৈ পালে আপোনাৰ মই ইউটিউবত পালোঁ হয় পাই পেলাই আপোনাৰ ওচৰৰ দাদাজনৰ লগত যোগাযোগ কৰিলোঁ হয় কৰি পেলাই ইতিমধ্যে আপোনাৰ ঘৰ পালোঁহি তো আজি আপুনি প্ৰথম দ্বিতীয়বাৰৰ কাৰণে মোৰ ফাৰ্মলৈ আহিছে নহয় জানো আগতে এদিন আহিছিলে মোক লগ নাপালে তো আহি পেলাই মোৰ ফাৰ্মৰ যিখিনি পৰিৱেশ দেখা পালে বা যিখিনি মোৰ ফাৰ্মৰ ছাগলী দেখা পালে দেখা পায় আপোনাৰ কি অনুভৱ হৈছে মানে পৰিৱেশটো দেখি বহুত ভাল লাগিছে হয় আৰু আপুনি ধৰক বহুত মানে বৈজ্ঞানিক ভিত্তিত আপোনাৰ বস্তু আৰম্ভ কৰিছে হয় আৰু যথেষ্ট মানে ধৰক স্বাৱলম্বী হোৱা নিচিনা লাগিছে আৰু ধৰক ঠিকে আছে ত' আপুনি এতিয়া মোক আৰু এটা কথা কওক আপুনি মোৰ পৰা যিটো পাঠা পোৱালি ল'লে ত' এই পাঠা পোৱালিটোৰ জৰিয়তে আপুনি ভৱিষ্যত পৰিকল্পনা কি কৰিছে ধৰক প্ৰথম মই আৰম্ভ কৰিম বুলি ভাবিছোঁ হয় আৰু ধৰক পিছত লাহে লাহে বঢ়াই দিম বুলি ভাবিছোঁ আৰু এতিয়াতো আপুনি বৰ্তমান মোৰ পৰা এটা বিটেল পাঠা পোৱালি লৈছে তো এই পাঠাৰ পোৱালিটোৱে আপুনি কি কৰিব লগত আপুনি ইয়াত মই মানে আমাৰ থলুৱা ছাগলীৰ লগত মানে খৰচ কৰাব ত' সেইটোৱেই মই সেই উদ্দেশ্যে আপোনাক এই প্ৰশ্নটো কৰিছিলোঁ একচুৱেলি কিয়নো আমাৰ অসমততো প্ৰত্যেকৰ ঘৰে ঘৰে ছাগলী আছে বুলি ক'লেও ভুল কোৱা নহ'ব কিন্তু যদিও আছে সকলো সকলো ঘৰতে তথাপি এটা বৈজ্ঞানিক ভিত্তিত নকৰাৰ বাবে লা লাভৱানটো যিমান হ'ব লাগে সিমান নহয় ত' সেইটোৱে উদ্দেশ্য আজি যেনেদৰে আপুনি মোৰ পৰা এটা উন্নত জাতৰ পাঠা পোৱালি লৈছে লৈ আপুনি কৈছে যে লোকেল ছাগলীৰ লগত ক্ৰছ কৰাম ত' আপুনি মোৰ ফাৰ্মত দেখিলে অলৰেডি আমি বিটল পাঠা পোৱালি ক্ৰছ কৰি কেনেকুৱা পোৱালি এটা উৎপাদন কৰিছোঁ ত' আপুনি নিজে দেখা পালে গতিকে সেইটোৱে আপোনাৰ যদি এজনী লোকেল ছাগলীৰ এটা পোৱালি এবছৰত যদি আঠ কেজি বা দহ কেজি ওজন হয় এই পাঠাৰ পোৱালিটো এদি ক্ৰছ কৰাৰ পিছত সেই একেজনী ছাগলীৰ পোৱালিটো বিছৰ পৰা পঁচিছ কেজি ওজন হ'ব গতিকে এইটো এটা মানে বহুতেই ভাল কথা গতিকে ইমানখিনিয়ে বহুত বেছি দীঘলীয়া নকৰোঁ আপোনাৰ এই পাঠাটোৰ জৰিয়তে ভৱিষ্যত উজ্জ্বল কামনা কৰি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ